এইখন হৈছে চিৰাং ডিষ্ট্ৰিক্টত হৈ যোৱা ক্লাছ টেনৰ হিন্দী ইলেক্টিভ কুৱেশ্যন পেপাৰ। তোমালোকে এইখন কুৱেশ্যন পেপাৰ ভালদৰে চাই যোৱা আৰু কিবা বুজি নাপালে কমেণ্টত সুধিবা। কুৱেশ্যন পেপাৰখন চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এইটো চেনেলত প্ৰথমবাৰ হৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।